Hello friends, di mana kita lagi melalui suatu tanggungannya. Aja video ini, amal hikmah kalau kita fine motor skill kita dore develop pori bawa pada tar ya ta activity lalui su. Ya tuh mau lalui su ya ta batin boot, ada ta batin motor. Aku logo deh ya poni ona box lalui su. Nalar ke video ini dekhi bawa mau suatu jenis meki kiki kuri body su. এনে ধৰণৰ এক্টিভিটি বিলাকৰ জৰিয়তে শিশু সকলক একে ঠাইতে বহি কোনো এটা বস্তুৰ প্ৰতি মনোযোগ দিয়াত সহায় কৰে এনে শিশু সকল আমাৰ বহুত সময় দৌৰি থাকে বা ইফালৰ পৰা সিফাল ঘূৰি থাকে কিন্তু এনেকুৱা যদি এক্টিভিটি বিলাক আপোনালোকে দে দেখিব শিখি হলে বহু সময় একে ঠাইতে বহি এনে কোৱা কামবিলাক কৰি বহুত ফূৰ্তি পাব আৰু ইয়ে শিশু সকলৰ পিছৰ পৰ্যায়লৈ ধৈৰ্য শক্তি বৃদ্ধি কৰে লগতে একে ঠাইতে বহি কোনো এটা প্ৰবলেম সলভ কৰাৰ শক্তিও বৃদ্ধি কৰে এনে ধৰণৰ এক্টিভিটিবিলাকে আমাৰ শিশু সকলৰ আই এণ্ড হেণ্ড কোঅৰ্ডিনেশ্যন বৃদ্ধি কৰে অৰ্থাৎ চকু আৰু হাতৰ সমন্বয় যিটো সেইটো আমাৰ বৃদ্ধি কৰে লগতে এনেধৰণে এটা এটাকৈ বস্তু দিয়াৰ ফলত সিহঁতৰ হাতৰ মাছলবিলাক কণ্ট্ৰল হয় লগতে এই এটা এক্সাৰচাইজ টাইপ হৈ যায় যিটোৱে পিছলৈকে পেঞ্চিল কলম আদি ধৰাটো সহায় কৰে এই এক্টিভিটির জৰিয়তে শিশুৱে বিভিন্ন বস্তু এটা এটা কৰি বাছনি কৰিব পাৰে অৰ্থাৎ বহুত বস্তু যদি থৈছে তাৰ পৰা এটা এটা কৰি যে ছেপাৰেট কৰিব লাগে সেইটো জনা হৈ যায় আৰু ভিডিঅ'টোত আপোনালোকে দেখিছে যে মোৰ ছোৱালীয়ে বিশেষকৈ বুঢ়া আঙুলি আৰু তৰ্জনী আঙুলিটো বেছি ইউজ কৰিছে এই দুটা ইউজ কৰাৰ ফলত তাইৰ এই আঙুলি দুটাৰ এক্সাৰচাইজ হৈছে যিটোৱে পেঞ্চিল বা কলম ধৰাৰ ক্ষেত্ৰত বহুত সহায় কৰে চাই কেনে পালে বুলি জনাবলৈ নাপাহৰিব লগতে এইখিনিতে মই আপোনালোকক কৈ থওঁ যে কেইদিনমান পিছত মই ফাইন মটৰ স্কিল কি ফাইন মটৰ স্কিল আমাৰ শিশুৰ কাৰণে কিয় প্ৰয়োজন সেই বিষয়ে ভিডিঅ' বনাবলৈ চেষ্টা কৰিম এই ইয়াত অকণমান ফাইন মটৰ স্কিলৰ উপকাৰিতাৰ কথা কৈছোঁৱে তথাপি ডিটেইলছভাৱে ক'বলৈ চেষ্টা কৰিম যদি ভিডিঅ'টি চাই ভাল পাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো চুই দিবলৈ নাপাহৰিব ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ